হ্যালো এভরিওয়ান, ওয়েলকাম ব্যাক টু অ্যানাদার নিউ ব্লগ। এখনো মোৰ কলকাতার ব্লগে হয়, বাট মই এখন ভিডিও দিয়াত বহুত লেট হৈ গলো, কারণ কিবা এটা কামত মই বিজি আছো। সো আৰু আজি দেখাই আছো, সো চাই লব। আমি ভিক্টোরিয়া মেমোরিয়ালৰ পৰা ওলাই পিছত আহি গৈছিলোঁ আমি সায়েন্স চিটি চাবলৈ, আৰু ইয়াত আহি মই খালোঁ দহি ফুচকা আৰু পানীপুৰিও দুটামান খাইছিলোঁ। ইয়াত দুটা পানীপুৰি 10 টকা, আৰু তাৰপিছত খোৱাৰ পিছত আমি সোমাইছিলোঁ সায়েন্স চিটি। আমি জলদি জলদি চাব লাগে, আৰু 6টাত আমাৰ ট্ৰেইন আছে আকৌ কলকাতাৰ পৰা ইন্দাছ ষ্টেচনলৈ, মানে হেৰি বানকুৰা যাব লাগে আমি আকৌ আমাৰ কলেজত। চ' আমি জলদি জলদি চাই যাব লাগে, সেইকাৰণে আমি গৈ সোমালোঁ সায়েন্স চিটিত। আৰু বেছি একো নাচালোঁ, এনেই সায়েন্স চিটিখন অলপমান ফুৰি চালোঁ, চব চাব পৰা নাই। আৰু সেইদিনা বহুত বেছি বৰষুণ দি আছিলে, মানে বৰষুণ দিয়ে আকৌ কমে আকৌ বৰষুণ দিয়ে তেনেকুৱা হৈ আছিলে, আৰু ডাৱৰীয়া বতৰ হৈ আছিলে। আৰু এইপিনে আমি এতিয়া সোমাইছোঁ টিকেট কাটিবলৈ, টিকেট লৈ পিছত সোমাই যাম। এতিয়া ভিতৰলৈ সোমাই আহিলোঁ, আৰু এনেই ওপৰে ওপৰে বস্তুবিলাক চাই আছোঁ, ভিতৰত গৈ চাবৰ সময় নাই আমাৰ হাতত। চ' এনেই চাই আছোঁ, আৰু বৰষুণ দি আছিলে তথাপিও আমি ফুৰি আছোঁ, কাৰণ আমাৰ যাব লাগিব, টাইম নাই। আৰু ইয়াতে সিহঁতে ফটোজ ক্লিক কৰিলে, আৰু এইপিনে বহুত ধুনীয়া আছিলে পৰিৱেশ, আৰু এইটো বিল্ডিংটো যে বহুত ভাল লাগিছে মোৰ। তাত দুটা বিল্ডিং একেলগে জইন, আগতে ফটোজ বা ভিডিঅ'ছত এইবিলাক চাই থাকোঁ, ভাল লাগে চাই, আজি দেখা পালোঁ। চ' বহুত ভাল লাগিলে, আৰু সায়েন্স চিটিটো বহুত ধুনীয়া হয় আৰু পৰিপাটিকৈ ৰখা হৈছে। এইবিলাকৰ ভিতৰত যে আমি সোমাব পৰা নাই ক'তো, জাষ্ট 3D শ্ব' এটাহে চাইছিলোঁ। আৰু এতিয়া আমি যে পূৰা তিতি গৈছোঁ, তিতি যোৱাৰ পিছত যে গৈ এইটোৰ ভিতৰত সোমাইছোঁ, AC দিয়া আছিলে, এনেকুৱা ঠাণ্ডা লাগি আছিলে নহয়। 3D শ্ব'টো চাওঁতে চাওঁতে মানে পূৰা গাটো একেবাৰে লাগিছে যে পূৰা ঠাণ্ডাৰ দিনৰ নিচিনা লাগি আছিলে। এনেই তিতি গৈছোঁ বৰষুণত, তাৰপিছত আকৌ হেৰি AC-ত বহি আছিলোঁ, চ' এনেকুৱা লাগি আছিলে। আৰু এতিয়া আমি 3D শ্ব' চাই ওলাই আহি গ'লোঁ, সেইটো ভিতৰত ভিডিঅ' বনোৱা নাই বাৰু। আৰু অহাৰ পিছত আমি অকণমান ফটো চটোজ ক্লিক কৰিলোঁ, বেছি টাইম নাই, চ' অলপমানেই ফটোজ ক্লিক কৰিলোঁ, ইমান ধুনীয়া হোৱা নাই বৰষুণৰ কাৰণে। আমি আহি গ'লোঁ নিউ মাৰ্কেট, নিউ মাৰ্কেটত আহিছোঁ, ইয়াত আমি ভাত খাম, একো শ্বপিং নকৰোঁ। ইয়াৰ পৰা ভাত খাবলৈ হোটেল বিচাৰি বিচাৰি আহি এখনত সোমালোঁ, কিন্তু একেবাৰে বেয়া আছিলে খাবলৈ, আৰু যে ছাৰ্ভিংটো বহুত বেয়া আছিলে, আৰু লগতে ব্যৱহাৰ পাতিটো একেবাৰে বেয়া, একেবাৰে ভাল লগা নাই ইয়াত আহি। আৰু তাৰপিছত আমি পান খালোঁ, পান খোৱাৰ পিছত আমি বাছত উঠিলোঁ, আকৌ আমি ষ্টেচনলৈ যাম। আৰু ষ্টেচনৰ পৰা আমাৰ মছাগ্ৰামলৈকে আছে ট্ৰেইন, তাৰ পৰা আকৌ ৰাতি 9টাত আছে আমাৰ মাছাগ্ৰাম টু ইন্দাছ ষ্টেচন। চ' এতিয়া যাওঁ আৰু, আৰু ভিডিঅ'জ বনাবলৈ এতিয়া মোবাইলত চাৰ্জ নাই, ৰাতিপুৱাই ওলাইছিলোঁ আমি। আৰু পিছদিনা এয়া হোষ্টেলত অহাৰ পিছত হাজবেণ্ড ওলাই গৈছিলে, যোৱাৰ পিছত এইখিনি লৈ আহিছিলে খাবলৈ, চ' এইখিনি খালোঁ। আৰু হোষ্টেলত দিছিলে এয়া মুড়ি, মুড়িৰ লগত আমি চানা মিক্স কৰি খালোঁ। চ' এইবিলাক বস্তু বহুত মিছ কৰিম যোৱাৰ পিছত। আৰু তাৰ দুদিনমান পিছত আমি ওলাই গৈছিলোঁ অলপমান হেৰি ৰোল মাৰ্কেটত, ৱেষ্ট বেংগলৰ হেৰি বানকুৰা ৰোল মাৰ্কেট। তাৰপৰা আমি চিকেন পকোৰা খালোঁ আৰু চাওমিন খালোঁ।
আৰু এয়া আকৌ নেক্সট দিনাৰ ভিডিঅ' মই এক্সাম দি ওলাই আহিলোঁ। এক্সাম চেণ্টাৰৰ ওচৰতে মাৰ্কেট এখন আছে, তাত গৈ আমি মিঠাই ল'লোঁ। এয়া লালমোহন আছিলে আৰু লগতে মিঠাইটোৰ নাম মই পাহৰিলোঁ, এয়া খালোঁ। আৰু তাৰপিছত আকৌ গোলাপ জামুন ল'লোঁ আৰু লগতে আৰু এটা, সেইটো মই চিনি নাপাওঁ, সেইটো ল'লোঁ। আৰু আজি হৈছে লাষ্ট এক্সাম, লাষ্ট আমি ৰাছুলপুৰ গৈ আছোঁ আজি। ৰাছুলপুৰত আমাৰ এক্সাম চেণ্টাৰ, আৰু এতিয়া ওলাই দিছোঁ আমি চবেই টমটমত। আৰু 11 কিলোমিটাৰ দূৰ হয় আমাৰ যিখন কলেজত আমি থাকোঁ তাৰপৰা। আৰু অহাৰ পিছত দেখিলোঁ ইমান বৰষুণ দি আছিলে নহয়, সন্ধিয়া টাইমত পুৰা বৰষুণ আছিলে। আৰু আমাৰ কলেজৰ চাৰিওপিনে খেতিয়েই খেতি আছিলে খালি, আৰু বাকী একো নাই। এয়া আমাৰ কেম্পাছ, চ' এইটো কেম্পাছ বহুত মিছ কৰিম। 10 দিনৰ কাৰণে আহিছোঁ, হ'লেও বহুত ভাল লাগিলে। আৰু ভিডিঅ'টো কেনেকুৱা পালে জনাব, ভাল লাগিলে লাইক কৰি দিব। চ' বাই।